শর্মিলাই যদি আমার কোম্পানিটো এড হৈ যায় আমার প্রবলেম নহব জানো শর্মিলাই সাগরি এৰি যাব বিচাৰিছে হেই কাৰণে তুমি মোক ফোন কৰি মাতিলা নহয় শর্মিলাৰ অকল অফিচৰ লগতে সম্পৰ্ক নাই তাইৰ আমাৰ ঘৰখনৰ লগতে সম্পৰ্ক যাব খুজিছে যদি যাব দিয়া ৰঞ্জন আহিব মই কেতিয়াও ভবাই নাছিলোঁ যে মই নিজৰ ইচ্ছা আশা আকাংক্ষা এইবোৰ পূৰণ কৰিব পাৰিম আজি মই যেনেকৈ খাইছোঁ ফুৰিছোঁ চলিছোঁ সেইবোৰতো মোৰ কাৰণে সপোন আছিল ঋত্বিকৰ দৰে মোকো তোমালোকে মানুহ হোৱাত সহায় কৰিছা তাৰ কাৰণে মই তোমালোকৰ ওচৰত চিৰকৃতজ্ঞ তই কি ক'ব খুজিছ মই কথাখিনি কওঁ মামী কথাখিনি তোমালোকক কোৱাৰ আজি খুব প্ৰয়োজন আছে মৃতিক তুমি বেয়া নাপাবা তুমি কথাবোৰ কৈছা আমি শুনিছোঁ কিন্তু বিশ্বাসলৈ কৰিব পৰা নাই কিয় জেঠাই সকলোৰে ওপৰত বিশ্বাসবোৰ হেৰাই গৈছে মই গোটেইবোৰ একেবাৰে সঁচা কথা কৈছোঁ জেঠাই মা দেউতা মোৰ ওপৰত বিশ্বাস ৰাখক মোৰ মতে তোমালোকৰ ঘৰখনে তাই হিংসা কৰিছিল আৰু তাইক তোমালোকৰ ঘৰখনে কষ্ট দিয়াৰ কাৰণেই আজি এনেকুৱা এটা সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে আৰু তুমি নিজৰ মানুহটো হৈও তাইক বেয়া ব্যৱহাৰ কৰিছিলে জেঠাই আপুনি কথাবোৰ তেনেকৈ কিয় কৈছে মইতো ৰঞ্জনক কেতিয়াও বেয়া ব্যৱহাৰ কৰা নাই আপুনি নিশ্চয় ভুল বুজিছে মই আৰু পৰি যেতিয়া তোমালোকৰ ঘৰলৈ গৈছিলোঁ ঘৰখনৰ পৰিৱেশটো দেখিয়েই আমি কিবা এটা অনুমান কৰিব পাৰিছিলোঁ আৰু আমি যোৱাটো মাৰ আৰু ভনী এৰাই বৰ এটা ভাল পোৱা নাছিল আনকি তুমিও আৰু এইবোৰ কথাক লৈ বোধকৰ তোমালোকে ৰুণক মাৰধৰ কৰিছিলা কি পৰিয়ে ৰুণৰ বাহুত ধৰোঁতে গম পাইছিলোঁ তাই দুখ পাইছে বুলি বোধকৰো সেইদিনাই তুমি তাইক মাৰপিট কৰিছিলা অকল সেয়াই নহয় তোমালোকৰ ঘৰলৈ গৈ সেইদিনা আমি বহুত কথাই অনুমান কৰিব পাৰিছিলোঁ বাৰু আপোনালোক বহকচোন মই অকণমান ভিতৰৰ পৰা আহোঁ অঁ বহক অ' জেঠাই আমি বাৰু অহা সময়টো বেয়া হ'ল আমি কিবা আলহী নেকি কান্দিছ কিয় নাই কন্দা জেঠাই মানে জেঠাই আপোনালোকক বহুদিনৰ মূৰত পাইছে যে সেইকাৰণে মনটো বেয়া লাগিছে আপুনি হ'বলে মোৰ কথাবোৰ নাজানে কি কথা বৌ সুধিব বৌয়ে ভালকৈ ক'ব মা দেউতা কিমান আনন্দত আছে বৌয়ে ক'ব নহয়নে বৌ এতিয়া কোৱা কথাবোৰ সঁচা নে মিছা তুমি ৰুণক বেয়া ব্যৱহাৰ কৰা নে নকৰা নকৰোঁ ৰঞ্জনক মই কেতিয়াও বেয়া ব্যৱহাৰ কৰা নাই এয়া আচলতে আপুনি শুনি মনত ভাবি লোৱা কথাহে ধৰক আপুনি মোক মৰমতে গালি পাৰিছে কোনোবাই যদি কথাবোৰ আধাৰ পৰা শুনে তেনেহ'লে আপোনাৰ আৰু মোৰ মাজত কাজিয়া লগা বুলিয়েই ভাবিব আৰু জেঠাই বৰ্তমান আমাৰ ঘৰৰ যি পৰিৱেশ সেই পৰিৱেশত পুলিচ যদি কিবা সোধপোচ কৰিবলৈও আহে মানুহে এৰেষ্ট কৰিবলৈ অহা বুলিয়েই ভাবিব আচলতে ঘটনাটো সেইদিনা এনেকুৱা হৈছিল মই সোনকালে অফিচলৈ যাবলগীয়া হৈছিল মানে আমাৰ অফিচৰ কেইজনমান কৰ্মচাৰীয়ে অফিচ এৰি যাবলৈ ওলাইছিল দেউতাই মোক সেইকাৰণে সোনকালে মাতিলে মই ঠিক অফিচ যাবলৈ ওলাওঁতেই ৰঞ্জনে মোক ক'লে আপোনালোক আহিব বুলি মই ক'লোঁ যে মই বেছি সময় দিব নোৱাৰিম এয়া জেঠাই মাত্ৰ স্বামী স্ত্ৰীৰ মাজত স্বাভাৱিক আলোচনাহে আছিল তৰ্ক নাছিল আৰু পৰিয়ে ৰুমটোলৈ সোমাই আহি ভাবিলে সেয়া আমাৰ মাজত তৰ্ক হৈছিল তুমি বেয়া পালেও ভাল পালেও মই এতিয়া অফিচলৈ যাবই লাগিব দেখিছাই নহয় কি হ'ল তুমি নিজ ইচ্ছাৰে কামবোৰ কৰা যায় সেইকাৰণে তোমাক মাহঁতে বেয়া পায় ৰঞ্জনে বাহুত দুখ পোৱাটো হয় কিন্তু আপোনালোকে ভবাৰ দৰে মাৰপিট কৰাৰ ফলত নহয় ৰঞ্জনে বাথৰুমত খুন্দা খাইহে দুখ পাইছে আৰু মা আৰু কাবেৰীয়েও হয়তো আপোনালোক যোৱা কথাটোলৈ বৰ এটা ভাল পোৱা নাছিল মই অফিচৰ ইম্পৰ্টেণ্ট মিটিংখন বাদ দি
আলহী সোধপোচ কৰি থকা কথাটো তেওঁলোকে সহজভাৱে ল'ব পৰা নাছিল আৰু সেইকাৰণে মই আপোনালোকক এৰি গুচি আহিব লগা হ'ল তুমি ক'ৰবাত যোৱা অলপ ইম্পৰ্টেণ্ট কাম আছে আপোনালোকে খাওক পৰি ৰ ৰ'ব আপোনালোকক কথাবোৰ কৈ আছো হয় কিন্তু বিশ্বাস কৰিবলৈ এক ছেকেণ্ড ৰ'ব মই ৰঞ্জনলৈ ফোন কৰোঁ লগ আছোঁ তাইৰ লগত অকণমান কথাকে পাতোঁ হেল্ল' হেল্ল' ৰঞ্জন এয়া মাহঁতৰ লগত কথা পাতা হেল্ল' দেউতা ৰুণ তই ভালে আছনে ভালে আছোঁ দেউতা মই ভালেই আছোঁ তোমালোকে খালি মৃত্যুকক ভুল নুবুজিবা তেওঁৰ গাত একো দুখ নাই চাওঁ মই কথা পাতিম অ' মা তই ক'ত আছ কেনেকৈ আছ কথা তোমালোকে চিন্তা নকৰিবা মা মই সঁচাকৈয়ে ভালে আছোঁ মই কিয় এনেকৈ আছোঁ সেয়া তোমালোকে মোক নুসুধিবা মই সময়ত সকলো কথা খুলি ক'ম আৰু সময়ত মই নিজেই তোমালোকৰ ওচৰত যাম কিন্তু মা কিন্তু মোৰ বিষয়ে কাকো একো নজনাবা এইবোৰ কথা গোপন হৈয়ে থাকক নক নক কাকো নক তই মাত্ৰ ভালে থাক ধৈৰ্য ধৰা মা অশ্ৰু নেকান্দিবি নেকান্দিবি এতিয়া চাবা বাৰু মই কোৱা কথাবোৰ সঁচা হয়নে নহয় মোৰ মতে ঘৰখনৰ কিছুমান অদৰকাৰী কথাত লাগি আমি এনে সময় নষ্ট কৰি আছোঁ অঁ দেউতা এতিয়া এইবোৰ বাদ দিয়া আমি সকলোৱে বিজনেছত সময় দিয়া উচিত দাদাকো কোৱা নহ'লে কিন্তু ডাঙৰ বিপদ হ'ব আনৰ কথা নাজানো কিন্তু এই উপমন্যুৱে আনৰ মগজুৰে কাম কৰা নাইতো মুঠতে খাই বৈ জীয়াই থকাটোৱে জীৱন নহয় অ তো ইয়াত থাকি আৰু একো লাভ নাই মই সিদ্ধান্ত লৈ ল'লোঁ মই উপমন্যুৰ অফিচত জইন কৰিম এইটো অফিচত মেডিকেল পি এফৰ পৰা আদি কৰি সকলোবোৰ সুবিধাই আছে আৰু দৰমহাও ইয়াতকৈ বহু গুণে বেছি অ' তাৰমানে উপমন্যুৰ অফিচৰ বহুখিনি কামে আগবাঢ়িছে ন আপুনি একো গমেই নাপায় নেকি শইকীয়া দা বলক বলক পাৰে যদি চান্সটো লওক হয়তো তেনেকুৱা চান্স নাহিবও পাৰে আৰু মালিকবোৰৰ কথা ভাবিনো কি লাভ তেওঁলোকৰ আজি ভাল লাগিছে আমাক ৰাখিছে আৰু বেয়া লাগিলে তেওঁলোকে পঠাই দিব সেইকাৰণে আমি অকণমান ছেলফিছ হ'ব লাগিব হেৰি বলক আমি এতিয়া কামত ধৰোঁ বলক বলক তুমি মোক বেয়া নাপাবা নজনাকে তোমাক হয়তো আমি বহুত নক'বলগীয়া কথাই ক'লোঁ সেইবোৰ তুমি ধৰি নাথাকিবা ধৰি নাথাকোঁ দেউতা আপুনি হয়তো কথাবোৰ আৱেগতহে কৈছে এনেও সঁচা কথাবোৰ গম পালে সকলোৱে বুজি পাবই মোৰ আৰু এতিয়া বেয়াই লাগিছে খং আৰু আৱেগত তোমাক বহুত কিবা কিবি ক'লোঁ একো নহয় জেঠাই আপুনি বয়সত আৰু সম্বন্ধত মোতকৈ ডাঙৰ আপোনাৰ মোক যিকোনো কথা কোৱাৰ অধিকাৰ আছে ঠিক আছে বাৰু তেনেহ'লে মই এতিয়া গৈ থাকোঁ আপোনালোকে মাত্ৰ কথাবোৰ কাৰো আগত প্ৰকাশ নকৰিব নিজৰ মাজতে ৰাখিব নকওঁ কিন্তু তাইক মই এবাৰ চাই আহিব পাৰোঁনে ক'ত আছেনো তাই মা এতিয়া নালাগে নেকি দুদিনমান ধৈৰ্য ধৰক তুমি এক মিনিট ৰ'বা কিন্তু মৃত্যুক মই এইখিনি সময়ত ৰুণক এবাৰ লগ পোৱাটো খুবেই প্ৰয়োজন ঠিক আছে দেউতা তেনেহ'লে মই ৰঞ্জনৰ লগত কথাটো আলোচনা কৰিম আৰু প্ৰয়োজন হ'লে আপোনাক ময়ে লৈ যাম ঠিক আছে মা তেনেহ'লে মই এতিয়া গৈ থাকোঁ যোৱা হ'ব মই তহঁতৰ কাৰণে চাহ কৰোঁগৈ আহ দেউতা মোৰ কিন্তু কথাবোৰ কিবা আচহুৱা যেন লাগিছে
হঠাৎ উপমন্যুদাৰ এনে সিদ্ধান্ত? ময়ো কথাটো কম বুলিয়ে ভাবিছিলো। সি কিবা কথাত বেয়া পাই কামটো এৰি থৈ যাব খুজিছে নে সঁচাকৈয়ে? তাৰ কথাত বেয়া পাই যোৱাটো মোৰ অনুভৱ হোৱা নাই। নতুনকৈ বিজনেচ এটা প্লেন কৰিছে যদি আগতীয়াকৈ জনাব লাগিছিল। এতিয়া সেই সময়ত সি অনুমতি লৈছে নে সিদ্ধান্ত জনাইছে? নাই নাই, আন্তৰিকতাৰে চাবলৈ গ'লে এয়া অনুমতিহে। নাই, মই কোনো পধ্যে নামানো। ঘৰৰ অৱস্থাটোৰ সকলোৱে সুযোগ লৈছে। চোৱাচোন দেউতা, এজন এজনকৈ বহুকেইজন অফিচৰ এমপ্লয়ী ৰিজাইন দিছে, তাৰপাছত শৰ্মিলাও গ'ল, আৰু এতিয়া উপমন্যুদাও। কোনোবাই আমাৰ লগত ডাঙৰ ৰাজনীতি কৰিছে। ঘৰৰ মানুহক ঘৰত ব্যস্ত কৰাই ব্যৱসায়টো ক্ষতি কৰাৰ এক ডাঙৰ অভিসন্ধি। মোৰো তেনেকুৱাই লাগিছে, নিশ্চয় কিবা এটা হৈছে। একো হোৱা নাই দেউতা। চাবা বাৰু, মই কোৱা কথাবোৰ সঁচা হয়নে নহয়। মোৰ মতে ঘৰখনৰ কিছুমান অদৰকাৰী কথাত লাগি আমি এনে সময় নষ্ট কৰি আছো। অঁ দেউতা, এতিয়া এইবোৰ বাদ দিয়া, আমি সকলোৱে বিজনেছত সময় দিয়া উচিত। দাদাকো কোৱা, নহ'লে কিন্তু ডাঙৰ বিপদ হ'ব। আনৰ কথা নাজানো, কিন্তু এই উপমন্যুৱে আনৰ মগজুৰে কাম কৰা নাইতো। তোমালোক কেনেকুৱা মানুহে, নিজৰ ভাগিনজনৰ উন্নতি হোৱাটো নিবিচৰা নেকি? সি নিজাকৈ কিবা এটা কৰিব বিচাৰিছে, ভাল কথাহে, কৰক, আমি তাক সমৰ্থনহে কৰিব লাগে। এনে সময়ত তাৰ নিগেটিভ কথা কোৱাটো মোৰ একেবাৰে ভাল লগা নাই। আমি তাক উৎসাহহে দিব লাগে। এদিন মোৰো তাৰ দৰেই অৱস্থা আছিল, মই সাহস কৰি ওলাই অহা কাৰণেই কিজানি আজি এনেকুৱা। মোৰ ক'ব লগাখিনি ক'লো, বাকী তোমাৰ কথা। যোৱা, ইমান চিন্তা কৰি থাকিব নালাগে। উপমন্যুৱে চাকৰি বাদ দিলে যেতিয়া তাৰ দায়িত্বখিনি আনক দিব লাগিব, আৰু মই তাক জোৰ কৰি ৰাখি থলে ময়ো স্বাৰ্থপৰৰ দৰে নহ'ম জানো। হ'ব আৰু দে, এতিয়া আৰু ইমান চিন্তা কৰিব নালাগে। ছোৱালীজনী ভালে আছে বুলি খবৰটো পালি, তাতকৈ আৰু কি ভাল খবৰ লাগিছে হু? তাইক যে মোৰ ইমান চাবলৈ মন গৈছে। তাই ভালে আছে যেতিয়া আমাকতো এবাৰ জনাব লাগিছিল। অঁ, মই সেইটোকে বুজি পোৱা নাই। কিন্তু মই তাইক বুজি পাওঁ, কাৰণ তাই মোৰ ছোৱালী। তাই ন্যায়ৰ বাবে যুঁজিছে, আমাৰ সকলোৰে ভালৰ বাবে তাই এই সিদ্ধান্তটো লৈছে। হেৰি, আপুনি এবাৰ তাইক কওকচোন, আপুনি ক'লে তাই নিশ্চয় ঘৰলৈ ঘূৰি আহিব। নালাগে হুশ্ৰু, তাইক তাইৰ মতেৰেই কামবোৰ কৰিবলৈ দিয়া। মিত্তিক আছে যেতিয়া এতিয়া আৰু চিন্তা কিহৰ, এতিয়া ভালেই হৈছে। তাই সেইখন ঘৰত অশান্তিত থকাতকৈ এতিয়া শান্তিত আছে। মোৰ যে চিন্তাই হৈছিল, তাই যে দুৰ্বল হৈ যোৱা নাই, ভগৱানে তাইক শান্তি দিলে হয় আৰু। বৰ্তা বৰমা, অঁ কি হ'ল? পৰি, তই আহিলি, তোলে মই ফোন কৰিম বুলিয়ে ভাবিছিলো। মোলৈ? অঁ, কিয়? কিয় মানে কি হ'ল বৰমা এনেকৈ? একো হোৱা নাই পৰি, আজি আমাৰ আনন্দ লাগিছে, বৰ আনন্দ লাগিছে। মানে মই একো বুজা নাই। তই ৰুণৰ কাৰণে বৰ চিন্তা কৰ নহয়, তাই ফোন কৰিছিল, তাই ভালে আছে বুজিছ? ফোন কৰিছিল ক'ত, মানে কাৰ লগত আছিলে তাই? তাই বোলে নিজেই আঁতৰি আছিল। মৃতিকো আহিছিল এইখিনি কথা ক'বলৈকে, আৰু ৰুণৰ লগত আমাক ফোনত কথা পঠাই দিছিলে নহয়। মই পাতিম তাইৰ লগত কথা, পাগলীজনীয়ে যে সকলোকে ইমান কষ্ট দিলে, কিহৰ কাৰণে ইমান চিন্তাত পেলালে, অলপো বুজি নাপালে কাৰো কথা। দে পাগলী, এতিয়া আৰু দুখ কৰিব নালাগে দে, ভাল খবৰটো পালি নহয়। এই সিফালে ফোন এটা কৰ।
দুখ কৰিবই দেচোন, সৰুৰ পৰা ৰুণৰ লগতে ডাঙৰ দীঘল হৈছে নহয়। ৱাহ, আচৰিত উপমান্য, তুমি তলে তলে ইমান কাম কৰিলা। অথচ এই উপমান্যে কামবোৰ এনেকৈ কৰে, কাম শেষ নোহোৱা পৰ্যন্ত কোনেও গমেই নাপায়। একচুৱেলি এই ক্ষেত্ৰত মোক শৰ্মিলাই বহুতখিনি সহায় কৰিছে। দুয়োৰেই মানে লক্ষ্য যেতিয়া একেই, গতিকে কামবোৰ শেষ কৰিবলৈ যিমান সময় লাগিব বুলি ভাবিছিলো তাতকৈ আগতেই হ'ল। খোজকাঢ়ি যাবলৈও তুমি কোৱাৰ দৰে মই সোনকালে নাপামগৈ। কথাটোনো কি কোৱাচোন, খুৰাহঁতৰ ঘৰলৈ কিয় যাব লাগে? ভাল খবৰ এটা আছে, ৰুণৰ ভাল খবৰ। কি? অঁ অঁ, মই গৈ আছোঁ, ৰ'বা। অঁ অঁ ঠিক আছে। দাদা হৈছে নাই? অঁ হৈ গৈছে, হৈছে, লৈ যাব পাৰিব। চাই দিয়া নাই, এই বেগ চোৱাত অলপ প্ৰব্লেম আছে। অঁ ঠিক আছে। হেল্ল' ছাৰ। অঁ হয় কিয়া কওক ছাৰ, যিমান সোনকালে পাৰে আপুনি অফিচলৈ আহক, এটা ডাঙৰ কথা ক'ব লগা আছে। কি কি ডাঙৰ কথা? ছাৰ, আমাৰ অফিচৰ 10-15 জনমান কৰ্মচাৰী উপমান্যৰ অফিচত জইন কৰিছে। কি? ছাৰ আপুনি অফিচলৈ আহক, মই সকলোবোৰ কথা ভাঙি পাতিম। মুঠতে ঘটনা ডাঙৰ। আচ্ছা ঠিক আছে বাৰু, মই দেউতালৈ ফোন কৰি দেউতাক পঠিয়াই আছোঁ আৰু ময়ো গৈ পাম। ঠিক আছে, হ'ব ছাৰ। ৱেলকাম টু বৰুৱাজ কোম্পানী, আপোনালোক সকলোকে আমাৰ নতুন কোম্পানীলৈ স্বাগতম জনাইছো। অতি সুন্দৰ, কংগ্ৰেচুলেশ্যন উপমান্য, কংগ্ৰেচুলেশ্যন বেবি। থেংক ইউ আণ্টি, এতিয়াৰ পৰা সকলোৰে পৰাধীন হৈ থকা মনবোৰ, অভাৱবোৰ আমি আৰম্ভণিৰ পৰাই পূৰণ কৰিবলৈ চেষ্টা কৰিম। এতিয়াৰ পৰা আমি এটা যাত্ৰাৰ অংশীদাৰ। থেংকছ টু অল অফ ইউ ওৱান্স এগেইন, আপোনালোকৰ এই সহায় সহযোগিতাৰ অবিহনে ইমানখিনি কৰিব পৰা নগ'লহেঁতেন। এতিয়া কেৱল আপোনালোকে নিজৰ বুলি ভাবি কামবোৰ আগুৱাই লৈ গ'লেই হ'ল, তেতিয়া আমাৰ কামবোৰ কৰিবলৈ কঠিন নহ'ব। যাওক, এতিয়া আপোনালোকে এবাৰ অফিচটো চাই লওক, সকলোবোৰ সা সুবিধা পৰিপূৰ্ণ কৰিবলৈ চেষ্টা কৰিছোঁ। সকলোৰে কাৰণে নিজা কেবিন, নিজা টেবুল, সা সামগ্ৰী, যিবোৰ আপোনালোকে কেতিয়াও আশাই কৰা নাছিল সেইবোৰ আমি ইয়াত দিবলৈ চেষ্টা কৰিছোঁ। আচৰিত উপমান্য, তুমি তলে তলে ইমান কাম কৰিলা, অথচ এই উপমান্যে কামবোৰ এনেকৈ কৰে, কাম শেষ নোহোৱা পৰ্যন্ত কোনেও গমেই নাপায়। একচুৱেলি এই ক্ষেত্ৰত মোক শৰ্মিলাই বহুতখিনি সহায় কৰিছে। দুয়োৰেই মানে লক্ষ্য যেতিয়া একেই, গতিকে কামবোৰ শেষ কৰিবলৈ যিমান সময় লাগিব বুলি ভাবিছিলো তাতকৈ আগতেই হ'ল। সাপো মৰিল, লাঠিও নাভাঙিল, তুমি কিন্তু সঁচাই প্ৰশংসনীয় দেই। আচলতে মই এনেকুৱা এটা গেম খেলিলোঁ য'ত মামা মামীয়ে মোক কেতিয়াও বেয়াই নাপায়, বৰঞ্চ তেওঁলোকে মোক নিজৰ ল'ৰা বুলিহে ভাবিব। বলক এতিয়া আমাৰ কেবিনলৈ বলক। আমি আৰু ইয়াত থাকিব নোৱাৰোঁ, আমি ইমান দিন ইয়াত আছোঁ, কি পালোঁ? আমাৰো সংসাৰ আছে, গতিকে বেয়া নাপাব, আমি আৰু নোৱাৰিম। শুনক, আপোনালোকক কোনোবাই প্ৰলোভন দিছে। প্ৰলোভন কি বস্তু সেয়া জানো আমি ইমান দিনে গম পোৱা নাই, আপোনালোকক জনাব লাগে, আমি জনালোঁ। আহক শুনকচোন, মানুহৰ যেতিয়া লক্ষ্য স্থিৰ থাকে তেতিয়া যিমানেই কঠিন কাম নহওক কিয় এদিন লক্ষ্যত উপনীত হ'বই। উপমান্য, তুমি যে নিজৰ মামাৰ বিৰুদ্ধে এনেকুৱা কৰিছা ইয়াৰ নিশ্চয় কিবা কাৰণ আছে। গুণগুণ আৰু ৰঞ্জনৰ মাজত মই পাৰ্থক্য বিচাৰি উলিয়াব নোৱাৰিলোঁ। গুণগুণে মোৰ লগত এটা ডাঙৰ গেম খেলিলে,
নিজৰ স্বাৰ্থৰ সিদ্ধিৰ বাবে তেওঁ মোক এনেকৈ ব্যৱহাৰ কৰিলে। আমাৰ অফিচত যিবোৰ নিউজ ওলাই আছে যে আমি বেয়া মেটেৰিয়েল চাপ্লাই দিওঁ, আনকি টেণ্ডাৰ কেঞ্চেল হোৱাটো, এইবোৰ যেন সকলো উপমন্যই কৰিছে, মোৰ তেনে অনুভৱ হয়।